বন্ধুসকল পুনৰবাৰ স্বাগতম জনাইছোঁ হিডেন বিউটি এক্সপ্ল'ৰ চেনেলটোলৈ। এই চেনেলটোৰ জৰিয়তে আমি নেদেখা ঠাইবোৰৰ বিষয়ে নোযোৱা ঠাইবোৰৰ বিষয়ে আপোনালোকক জনাব খুজিছোঁ, সুন্দৰ সুন্দৰ ঠাইবোৰৰ বিষয়ে আপোনালোকক দেখুৱাব খুজিছোঁ আৰু বিভিন্ন ধৰণৰ দৰৱ পাতিকে আদি কৰি হৰিনামৰ এটা মাধ্যম দিব খুজিছোঁ। হৰিনাম শুনিবৰ বাবে আপোনালোকক এই চেনেলটোৰ জৰিয়তে আহ্বান জনাইছোঁ। আৰু আমি এতিয়া বৰ্তমান আছোঁ শিৱসাগৰ জিলাৰ তলাতল ঘৰত। তলাতল ঘৰৰ সন্মুখতে আছে বৰটোপ। তাহানি দিনত আমাৰ সৈন্যসকলে ব্যৱহাৰ কৰা বৰটোপ, শিলৈ মানে লোহাৰ শিলৈ, বৰটোপ আদিত সংৰক্ষিত ৰূপত আছে। আৰু আমাৰ তলাতল ঘৰটো আৰ্কিঅ'লজিকেল ডিপাৰ্টমেণ্ট অফ ইণ্ডিয়াই সংৰক্ষণ কৰি ৰাখিছে। আৰু ইয়াৰ নিৰ্মাণশৈলী চালে বৰ আচৰিত লাগে সঁচাকৈ। তাহানি দিনত কেনেকৈনো এনেকৈ চাদ দিয়া ঘৰ সাজিলে, ক'ৰ পৰানো কেনেদৰে মিস্ত্ৰী এইবোৰ বনালে, ভাবিলে আচৰিত লাগে। বুৰঞ্জীত ইয়াৰ বিষয়ে ধুনীয়াকৈ দিয়া আছে। আপোনালোকে যদি বুৰঞ্জী পঢ়িছে ইয়াৰ বিষয়ে গম পাব। আৰু যিসকলে জানিব বিচাৰে ইয়ালৈ আহিলে ইয়াতে কিতাপ পত্ৰবোৰ পোৱা যায়, পঢ়ি চালে বুজি পাব, গম পাব। আমি এতিয়া তলাতল ঘৰৰ ছাদৰ ওপৰত খাৰা হৈ আছোঁ। এয়া তলাতল ঘৰৰ ছাদ, পাকাৰে বনোৱা, তাহানিতে বনোৱা পাকাৰে। আমি এয়া তলাতল ঘৰৰ ছাদৰ ওপৰত বগাই আছোঁ, খোজকাঢ়ি গৈ আছোঁ। খোজকাঢ়ি গৈ গৈ ইয়াৰ সৌন্দৰ্য উপভোগ কৰিছোঁ। কেনেদৰে নিৰ্মাণ কৰিলে সেয়া ভাবি আচৰিত হৈছোঁ। এই ঘৰবোৰ ইমান পৰিপাটিকৈ সজা, ইমান নিখুঁতভাৱে সজা, হাজাৰ হাজাৰ সৈন্য থাকিব পৰা ঠাই, মানে ইমান পৰিপাটিকৈ ড্ৰেইন ছিষ্টেম কৰিছে, ধুনীয়াকৈ পানী বৈ যাব পৰাকৈ ব্যৱস্থা ৰাখিছে। দৰ্জা আছে, দৰ্জাবোৰ বৰ সুন্দৰভাৱে মানে আকৃতি দিয়া, খিৰিকীবোৰ বৰ সুন্দৰকৈ আকৃতি দিয়া। আৰু ইয়াৰ ভিতৰত কথা ক'লে বৰ ধুনীয়াকৈ ইক' হয়, চাউণ্ডটো ইক' হয় আৰু বৰ পৰিপাটি সুন্দৰ, মানে এটাৰ পিছত এটা লানি লানি ঘৰ। ইয়াতেই সৈন্যসকল আছিল বা থকাৰ ব্যৱস্থা আছিল ইয়াতেই।